Hello and welcome back to my YouTube channel. কেতিয়াও এনে ধৰণৰ কথা গ্ৰহণযোগ্য নহয়, আমি গ্ৰহণ কৰিব নোৱাৰোঁ। গতিকে এটাই কামনা কৰিম যে নিউজ চেনেলবোৰে যেন এনেকুৱা অপপ্ৰচাৰ বন্ধ কৰে আৰু এইবোৰ এনেকুৱা ধৰণৰ কথাবোৰ প্ৰচাৰ কৰি যেন কাকো উদগনি নিযোগায় আৰু এনেকুৱা ধৰণৰ ঘটনা আমি আৰু কেতিয়াও নিবিচাৰোঁ। কাৰণ জাষ্টিচ ফৰ নন্দিতা বা জাষ্টিচ ফৰ এ, জাষ্টিচ ফৰ বি লিখি লিখি আমি ভাগৰি পৰিছোঁ আৰু আমাক নালাগে। আৰু শেষত এটাই ক'ম যেন নন্দিতাই ন্যায় পাওক, ৰিণ্টু শৰ্মাৰ সোনকালে উচিত শাস্তি হওক, সেয়াই কামনা, সেয়াই বিচাৰোঁ। আৰু দ্বিতীয়তে মই আপোনালোক আটাইকে ধন্যবাদ দিবলৈ বিচাৰিছোঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিছে আৰু মোৰ প্ৰথম ভিডিঅ'টো লাইক কৰি শ্বেয়াৰ কৰি আৰু আপোনালোকৰ বহুমূলীয়া উপদেশ আৰু মৰমেৰে মোক উপচাই তুলিছে। মই সকলোৰে কথাবোৰ ৰাখিবলৈ চেষ্টা কৰিম, যিমান পাৰোঁ মই চেষ্টা কৰিম আপোনালোকে বিচৰা ধৰণে চেনেলটো আগবঢ়াই নিবলৈ। আপোনালোকক বহুত বহুত ধন্যবাদ আৰু আগলৈও আপোনালোকৰ এনেকুৱা মৰম আশীৰ্বাদ যেন সদায় পাই যাওঁ তাকেই কামনা কৰিছোঁ। আপোনালোকেই আশা, আপোনালোকেই ভৰসা। আহক তেন্তে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আপোনালোকক এটা বস্তু দেখুৱাব বিচাৰিছোঁ মই, সেইটো হৈছে বটল ডেকৰ। বহুতে কৰে বহুত ধৰণে, মোৰ কেইটামান মোৰ কৰা আছে, তো তাৰ ভিতৰত মই এটা টাইপ আজি আপোনালোকক কৰি দেখুৱাম। আৰু মোৰ কিছুমান বটল আনি থোৱা আছে যিবোৰ মই কৰিবলৈ থৈ দিছোঁ, সেইবোৰ মই যেতিয়াই যেতিয়াই কৰোঁ তেনেধৰণে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰি যাম। তো মোৰ তাত এতিয়া বৰ্তমান যিকেইটা ধৰণৰ আছে মই সেইকেইটা আপোনালোকক অকণমান এবাৰ দেখুৱাই লৈছোঁ। তাৰ ভিতৰত এটা আছে এইটো, এইকেইটা পানীৰ বটল আছিলে। তো পানী বটলকেইটা কেতিয়াবা পৰিলে সাপৰ কেইখন ভাঙি যায়, তো বটলকেইটা সেনেকৈ বহুদিন পেলাই দিয়া যায়। কিন্তু মই ভাবিলোঁ কি পেলাই নিদি এনেকৈ সজাব পাৰি, ইয়াতে এতিয়া ফুলো থ'ব পাৰি বা এনেকৈ থৈ দিলেও বহুত ভাল লাগে। আৰু মই এইবোৰ কেনেকৈ ক'ত সজাইছোঁ সেয়াও মই পিছত কেতিয়াবা এদিন আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এইকেইটা আপোনালোকৰ টমেটো চচৰ বটল, মই এইধৰণে এনেকৈ কালাৰ কৰি ডিজাইনেৰে এইকেইটা বটল সজাইছিলোঁ। আৰু মোৰ সবতছে ভাল লগা বটল টেকৰটো আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, সেইকেইটা হৈছে এইটো। আজি মোৰ বটল ডেকৰটোৰ বাবে মই যিবিধ সামগ্ৰী প্ৰধানতে ব্যৱহাৰ কৰিম সেইবিধ হৈছে চাউল, যিটো আমাৰ প্ৰত্যেকৰে ঘৰত খুব সহজেই উপলব্ধ। তাৰপাছত লাগিব এটা বটল। আজি মই অন্নপূৰ্ণা ঘিৰ সৰু বটল এটা লৈছোঁ, আপোনালোকে আপোনালোকৰ পচন্দ অনুযায়ী যিকোনো বটল ল'ব পাৰে। আৰু লাগিব আঠা, ইয়াত ফেভিকল লৈছোঁ, ৰং কৰিবলৈ ব্ৰাছ। আৰু ৰঙৰ ক্ষেত্ৰত মই ইয়াত ফেভিক্ৰাইলৰ এক্ৰাইলিক কালাৰ্ছ ইউজ কৰিছোঁ, এখন প্লাষ্টিক আৰু কেইটামান বাতি বা প্লেট। তাৰপাছত আপোনালোকে যিটো ৰঙৰ চাউলেৰে বটল ডেকৰ কৰিবলৈ মন কৰে সেইটো ৰং খালী বাতিটোত অলপ উলিয়াই ল'ব আৰু তাতে চাউলখিনি দি খুব ভালকৈ মিক্স কৰিব। মই ইয়াত হালধীয়া ৰঙৰ চাউল আপোনালোকক তৈয়াৰ কৰি দেখুৱাম। চাউলখিনি তৈয়াৰ হওঁতে অলপমান সময় লাগে শুকাই উঠোঁতে, সেইকাৰণে মই এইখিনি চাউল আপোনালোকক দেখুৱাবলৈহে তৈয়াৰ কৰিছোঁ। মই যিটো বটল ডেকৰ আপোনালোকক কৰি দেখুৱাম সেইটো মই আগতেই কৰি থোৱা চাউলেৰে আজি বনাই দেখুৱাম। এনেকৈ ভালদৰে মিক্স কৰোঁতে যদি দেখে যে ৰং অকণমান কম হৈছে, য'ত চাউলখিনি গোটেইখিনি চাউলত ভালদৰে ৰংখিনি লাগি উঠা নাই, তেতিয়াহ'লে তাত আৰু অলপ ৰং দি দিব আৰু খুব ভালকৈ চাউলবোৰত লাগি যোৱাকৈ মিক্স কৰিব। আমি কৰিব বিচৰা ৰংটো যেতিয়া চাউলখিনিত খুব ধুনীয়াকৈ লাগি উঠিব তাৰপাছত আমি চাউলখিনি শুকাবলৈ দিব লাগিব। এই ক্ষেত্ৰত আমি এখন প্লাষ্টিকৰ ওপৰত চাউলখিনি বহলকৈ মেলি দিম। প্লাষ্টিক এইকাৰণেই ইউজ কৰিছোঁ কিয়নো যিটো ৰং আমি চাউলখিনিত ব্যৱহাৰ কৰিছোঁ সেই ৰংটো অকণমান আঠাজাতীয় হয় আৰু যদি আমি এইখিনি সময়ত প্লাষ্টিকৰ ঠাইত কাগজ ব্যৱহাৰ কৰোঁ তেন্তে চাউলখিনি শুকাই উঠাৰ পাছত কাগজখনো চাউলখিনিত লাগি ধৰিব আৰু এৰুৱালে কাগজৰ ৰংটো চাউলখিনিত থাকি যাব। কিন্তু প্লাষ্টিক ব্যৱহাৰ কৰিলে সেইটো অসুবিধা নহয় আৰু সেইকাৰণে আপোনালোকেও প্লাষ্টিকেই ব্যৱহাৰ কৰিব। এনেকৈ চাউলখিনি মেলি দিয়াৰ পাছত 4 ঘণ্টামান আমি শুকাবলৈ দিব লাগিব আৰু যেতিয়া চাউলখিনি শুকাই উঠিব তেতিয়া চাউলখিনি এটা এটা হৈ উঠিব।
এয়া মই চাউলখিনি কুকাবলৈ মেলি থলোঁ। এইপিনে এয়া মোৰ আগতেই কৰি ৰখা চাউল। আজি হালধীয়া চাউলখিনি শুকোৱাৰ পাছতো সেউজীয়াখিনিৰ দৰে হৈ উঠিব আৰু এনেকৈ বিভিন্ন ৰঙৰ চাউল ৰং কৰি মই মিক্স কৰি এনেকৈ মাল্টিকালাৰ চাউল তৈয়াৰ কৰিছোঁ। এতিয়া প্ৰথমতে আমি যিটো বটলত চাউলখিনি লগাম সেই বটলটোত এটা ৰং কৰি ল'ব লাগিব। আজি মই মাল্টিকালাৰ চাউলেৰে মই বটলটো সজাম বাবে মই বটলটোৰ গাত ক'লা ৰং কৰি লৈছোঁ। এই ৰংটো আপুনি যি ৰঙৰ চাউলেৰে বটলটো সজাব সেই অনুযায়ী নিৰ্ধাৰণ কৰিব লাগিব। আৰু এয়া মোৰ বটলটো সম্পূৰ্ণৰূপে ৰং কৰা হৈ গ'ল। এতিয়া আহিছোঁ আজিৰ বটল ডেকৰটোৰ ফাইনেল ষ্টেপটোলৈ। এইটো যিটো মই আজি কৰিম বুলি ভবা বটলটো অলপ আগত ৰং কৰিছিলোঁ, সেইটো ইতিমধ্যে শুকাই উঠিছে আৰু এইটো বটল ডেকৰ কৰিবৰ কাৰণে ৰেডি হৈ গৈছে। আৰু এতিয়া মই আজি ইউজ কৰিম এইখিনি মোৰ আগতে বনাই থোৱা মাল্টিকালাৰ চাউল, যাতে মই প্ৰত্যেকটো ৰঙৰ চাউল বেলেগ বেলেগকৈ বনাই শুকোৱাৰ পাছত মিক্স কৰি দিছোঁ। আৰু মই এইটো ফেভিকল ইউজ কৰিম। প্ৰথমতে এনেকৈ ফেভিকলটো লগাই ল'ব, আঠাটো অকণমান ভালকৈ দিব যাতে চাউলখিনি লাগি ধৰিবলৈ দিগদাৰ নহয়। এনেকৈ সম্পূৰ্ণ বটলটোত ফেভিকল লগোৱা হোৱাৰ পাছত এতিয়া আমি চাউলবোৰ এপ্লাই কৰিম। চাউলবোৰ দি অকণমান এনেকৈ প্ৰেছ কৰি দিব আৰু যিখিনি এক্সট্ৰা চাউল থাকে নিজে নিজে ওলাই যাব। ইয়াতে এইটো মোৰ ফাৰ্ষ্ট কোট এপ্লাই হৈ গৈছে। এইখিনি শুকোৱাৰ পাছত ইয়াৰ ওপৰত আকৌ এবাৰ আঠা দি আৰু এটা কোট এপ্লাই কৰিব লাগিব, তেতিয়া বেছি ভালদৰে লাগি উঠে চাউলখিনি। কাৰণ ইয়াতে বহুতখিনি জেগাত এতিয়া চাউল সোমোৱা নাই, আঠাটো আছে কাৰণে গম পোৱা হোৱা নাই, কিন্তু যেতিয়া শুকাই উঠিব তেতিয়া ইয়াতে মানে অকণমান ভাগ ওলাই যায়। তো সেইখিনি এইটো শুকাই উঠাৰ পাছত আকৌ এক কোট চাউল এপ্লাই কৰিব লাগিব, তাৰপাছত এইটো ৰেডি হৈ যাব। এনেকৈ যিখিনি চাউল আপোনাৰ পৰি যায় সেইখিনি আকৌ আপুনি সামৰি থৈ দিলে পিছত আকৌ ইউজ কৰিব পাৰিব। ছেকেণ্ড কোট দিব পৰাকৈ মোৰ বটলটো ৰেডি হৈ গৈছে। ফাৰ্ষ্ট কোটটো অলৰেডি শুকাই উঠিছে, তো মই এতিয়া ইয়াতে ছেকেণ্ড কোট এপ্লাই কৰিম। ছেকেণ্ড কোট দিওঁতে বিশেষকৈ সেইসমূহ ঠাইত আপোনালোকে দিবলৈ চেষ্টা কৰিব য'ত খালী হৈ আছে এতিয়াও বা য'ত চাউল লগা নাই। চাউলেৰে কৰা মই আজিৰ বটল ডেকৰৰ আইডিয়াটো আপোনালোকে কেনেকুৱা পালে বাৰু জনাবলৈ মোক কমেণ্ট বক্সত কমেণ্ট কৰিবচোন। আজি কৰা বটলটোত মই এনেকৈ স্নেক প্লাণ্ট এজোপা ৰুইছোঁ আৰু আগতে কৰা মোৰ একেটা বটল, এইটো মই অকল ৰঙা আৰু বগা চাউলেৰে কৰিছিলোঁ। ইয়াতে মই ৰঙা আৰু বগা চাউল মিক্স কৰি সেইটো লগাই দিছোঁ আৰু ইয়াতে মই বেছ কালাৰ হিচাপে ৰঙা ইউজ কৰিছিলোঁ। আজি যেনেকৈ মই ক'লা কৰি লৈছোঁ তলত, এইটো বটলত মই ৰঙা কৰি লৈছোঁ আৰু এনেকৈ ইয়াতে মই লাষ্টত গ্লিটাৰ আৰু এইটো ৰিবন লগাই দিছোঁ। এনেকৈ আপোনালোকে বিভিন্ন ধৰণে ডিজাইন দিব পাৰে। এইটোত মই ঠিক তেনেকৈ বেলেগ ৰঙৰ গ্লিটাৰ আৰু ৰিবন লগাই দিছোঁ। এইটো মই মাল্টিকালাৰ চাউলেদিয়ে কৰা আছিলে আৰু ইয়াতে মই বেছ কালাৰ ব্লেকে ইউজ কৰিছিলোঁ। আৰু মই এখন জাতীয় পতাকাখনো চাউলেদিয়ে কৰা। এইখন কৰিবলৈ মই কমলা, সেউজীয়া আৰু নীলা ৰঙৰ চাউল ব্যৱহাৰ কৰিছিলোঁ আৰু তলৰখিনি মই এনেকৈ মাল্টিকালাৰ চাউলেদি সজাই দিছিলোঁ। গতিকে এনেকৈ অকল যে ৰঙীন চাউলেদি কেৱল বটলেই আমি সজাব পাৰোঁ সেইটো নহয়, আমি বিভিন্ন ধৰণৰ বস্তু এনেকৈ সজাব পাৰোঁ। গম নাপায় কি আপুনি চাউলেদি কৰিছে বুলি, কিন্তু বস্তুটো কৰিবলৈ অকণমান ধৈৰ্যৰ প্ৰয়োজন, কিন্তু খুব ভাল লাগে কৰি চাবচোন এবাৰ। গতিকে যদি আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ বন্ধু মহলৰ মাজত শ্বেয়াৰ কৰিব। আৰু যিসকলে আজি পোন প্ৰথমবাৰৰ বাবে মোৰ চেনেললৈ আহিছে তেওঁলোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু ন'টিফিকেশ্যন আইকনটো টিপি থ'ব যাতে মই নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে গম পায়। আজিলৈ ইমানেই, আকৌ এটি নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহি আছোঁ। সোনকালেই লগ পাম, তেতিয়ালৈকে সকলোৱে ভালে থাকিব সেয়ে আশাৰে। বাই বাই।